ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো আপনালোকক পুনৰবাৰ মোৰ চ্যানেললৈ স্বাগতম জনাইছো। তো আজিৰ ভিডিঅ'টো হৈছে আমি চ্যালেঞ্জ লাগিম আৰু ঘৰতে পানীপুৰি বনাম আৰু পানীপুৰিৰ চ্যালেঞ্জ আজি। তো এতিয়া বনোৱা আৰম্ভ কৰি দিম, চাই থাকক ভিডিঅ'টি। তো এক চাইডে মই আলুখিনি সিজাই দিওঁ, কুকাৰত সিজাম, সোনকালে হ'ব। আৰু এ চাইডত আমি পানীপুৰিখিনি বনোৱা আৰম্ভ কৰি দিওঁ। আৰু ধুনীয়াকৈ ফুলি আহিছে। এফালে আমাৰ আলু সিজি গৈছে আৰু এইফালে পানী পুৰি। এইটো আলুত দিবৰ কাৰণে মই কাটি ল'লো। পানীপুৰি খাবলৈ ৰখি আছে এয়া। আলুখিনি বইল কৰা হৈ গ'ল। এইটো হৈছে তেতেলী টেঙা, দুবছৰ নে তিনি বছৰমান হ'লেই চাগে এইটো বইমত সোমাই থৈ দিয়া। আমি এইটোৰে এতিয়া চুপ বনাম। এতিয়া দিম নিমখ আৰু অকণমান চাট মচলা। আৰু অকণমান ৰেড চিলি, খাব নোৱাৰিব। অঁ ধুনীয়া পাত দিওঁ। আৰু আদা। আৰু এইফালে আমি আলু পিটিকাখিনি ৰেডি কৰি লওঁ। ৰেড চিলি, চাট মচলা, নিমখ, মিঠাতেল বেছি নিদিওঁ, অকণমান কমেই দিম। আমাৰ চব ৰেডি হৈ গৈছে, এতিয়া খাবহে লাগে। আৰু যোনে খাব পাৰে, যোনে জিকিব সি 20 টকা পাব। আৰু লগতে আমাৰ জলকীয়াও আছে, তিনিটা তিনিটা জলকীয়া খাব লাগিব। আৰু ইয়াতে আছে 26 26 26, চবৰে সমান সমান, যোনে আগত খাব পাৰিব সি 20 টকা পাব। তো আমি আগতে ইয়াতে আলুবোৰ সোমাই লওঁ, তেতিয়া মানে ইজি হ'ব খাবলে। তো সোমাই লোৱা। এইটো হল মোৰ বেষ্ট পাৰ্টনাৰ, দে আমি খাওঁ। দেখ কোনে শিকে না, মই শিকিব পাৰো অলপ, কিনো নে দেখা পালে কি হ'ব। খোৱা ঠিক আছে ক, ভাঙি গল ইয়াৰ এটা। আৰু এটা আনিব কৈছে, মই আনিব। আলু সোমাওঁতে এটা ভাঙি গৈছে, এয়া এটা আনিছো। আজিকালি মানে আলু 25 টকা, আধা কেজি
Bye bye. Bye. Bye bye. Bye.